Yeah, hi. I'm on my match in the dark. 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 Hello viewers, Dangorok Namaskar, Horuk, hello, welcome to my YouTube channel Bimun Vlogs. So guys, আজি মই motor vlog কৰিব মানে motor vlog মানে first আৰু আজি মই হেলমেটটো পিং কৰিব গৈ আছো আৰু যোনটো মই motor vlog কৰি আছো এতিয়া একচন কেমেৰাটো এইটো হৈছে নইজি প্লে ব্লগ এডিশন আৰু ইটোৰ কষ্ট হৈছে around 6k মানে 6000 so অলপ কেমেৰাটো সিনেমেটিক চাই লওক অলপমান চাই লওক সিনেমেটিক আপোনালোক দেখা নাই ন আনবক্সিং এবিলাক so অলপমান সিনেমেটিক চাই লওক জাস্ট এইখানে আছে দোকানখন মণ্ডল আৰ্টছ অভয়পুৰী সো ইয়াত অলপ হেলমেটটো ৰেপিং কৰে কিবা কাম চলি আছে অলপ চাও কি হয় চাই লওক ভিডিঅ'টো সো গাইজ ফাইনেলি আহি পালোঁ আৰু এতিয়া ৰেপ কৰিম অলপ টাইম লাগিব আৰু কিবা কাম চলি আছে তাৰ সো এতিয়া ৰেপ কৰিম ৰেপ কৰি মানে চাওঁ কেনেকুৱা হয় দেখাই
চ' গাইজ এতিয়া অলপ ওলাই আহিছোঁ বজাৰৰ পিনে অলপ কিবা খাই যাওঁ ম'ম' বাগেৰে কি পাওঁ খাই যাওঁ আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইবৰ কাষত এটা বেল আইকন থাকে সেইটোও দবাই দিব যাতে মোৰ নেক্সট ব্লগ আহিলে আপোনালোকে গম পাই যায় আৰু লগতে এটা কথা কৈ দিওঁ হেলমেটটো কেনেকুৱা লাগিছে চ' ৰেপিং কৰাতে সেইটো কমেণ্ট ছেকশ্যনত জনাই দিব আৰু মোৰ ইনষ্টাগ্ৰাম ফেচবুক টুইটাৰ চবতে ফ'ল' কৰি থৈ দিব যাতে মোৰ মানে ডেইলি আপডেটছ পাই থাকিব ইনষ্টাগ্ৰামত আৰু এইখিনিয়ে কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আৰু আপোনালোকৰ মৰম চাইনিং অফ বিমুন ব্লগছ চ' বাই বাই চি ইউ চুন অন মাই নেক্সট ব্লগ বাই বাই With